হাই ফ্ৰেণ্ডছ, নমস্কাৰ। মই শংকৰে মই মোৰ চেনেল অসম কুইজলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, যিহেতু আজি আপোনালোকৰ বাবে মই বহুতো ভাল খবৰ লৈ আহিছোঁ সেইসকল ব্যক্তিৰ কাৰণে যিসকল ব্যক্তি নেকি ভাবি আছে যে আমি দৌৰিব পাৰিম নাই, সেইসকল ব্যক্তি যিসকল ব্যক্তি নেকি কেইছেকেণ্ডৰ মানৰ কাৰণে ফেইল কৰিছিলে বা ৰানিঙত ফেইল কৰিছিলে, তেওঁলোকৰ কাৰণে এডমিট কাৰ্ড আহিব নাই, এইটো ভিডিঅ'ত মই সকলোবোৰ জনাবলৈ চেষ্টা কৰিম। যদি আপুনি পোনপ্ৰথমবাৰ কাৰণে আছে, এতিয়া ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব, যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোকে সকলোকে আগত পাব যায় কি নহওক আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ। চ' বন্ধুসকল, যিহেতু বহুতে কমেণ্ট আৰু মেছেজ কৰি আছে, যিহেতু সেই নটিচটো বা সেই এপ্লিকেশ্যনখন পোৱাৰ পাছত সকলোৰে মনত এটাই প্ৰশ্ন যে আমি ৰানিং কৰিব পাৰিম নাই, আমাৰ এডমিট কাৰ্ড আহিব নাই, অৰ্থাৎ ৰি ইণ্টাৰভিউ হ'বনে নহয়, তেওঁলোকক মই সকলো এইটো ভিডিঅ' মই জনাবলৈ চেষ্টা কৰিম। আৰু যোৱাকালি মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ, প্ৰথম যিহেতু 15খন ডিষ্ট্ৰিক্ট হয়তো সকলোৱে পাইছে আৰু 14 তাৰিখৰ পৰা ৰানিং হ'ব, যিসকল ব্যক্তি নেকি এতিয়ালৈকে গম পোৱা নাই তেওঁলোকৰ বাবে মই এইখনে পটককৈ মই ক'ব বিচাৰিছোঁ। যিসকল মানে 15খন ডিষ্ট্ৰিক্টৰ নাম মই ক'ব চেষ্টা কৰিছোঁ, পটককৈ মই ক'ব চেষ্টা কৰিছোঁ। আৰু লগতে বন্ধুসকল, এইটো ভিডিঅ' কমপ্লিটলি চাওক আৰু বহুতো ভাল খবৰ আহি আছে। আৰু বন্ধুসকল, প্ৰথম মানে প্ৰথম জিলাখন বিশ্বনাথ, চৰাইদেউ, ধেমাজি, ডিমা হাছাও, দৰং, হোজাই, হাইলাকান্দি, কামৰূপ, কৰিমগঞ্জ আৰু ওদালগুৰি এইকেইখন জিলাত। আৰু এটা কথা মন কৰিবলগীয়া, এনেকুৱা মানে এনেকুৱা 3খন জিলা আছে যিসকল জিলাত নেকি অলৰেডি ৰানিংটো হৈ গৈছিলে, কিন্তু আকৌ তেওঁলোকৰ লিষ্টত তেওঁলোকৰ সেই জিলাকেইখন নাম আহিছে, অৰ্থাৎ আমি এইটো এটা কথা স্পষ্টকৈ ক'ব পাৰিম যে ৰি ইণ্টাৰভিউ হ'ব আৰু সকলোৰে এডমিট কাৰ্ড আহিব। যদি ৰি ইণ্টাৰভিউ নাহিলেহেঁতেন আৰু এইকেইখন ডিষ্ট্ৰিক্টৰ নাম নাহিল, আমি এইটো ইয়াৰ পৰা এটা কথা স্পষ্টকৈ গম পালোঁ যে সকলোৰ কাৰণে এডমিট কাৰ্ড আহিব আৰু সকলো আমাৰ বাবে এইটো বহুতো ভাল খবৰ। আৰু বন্ধুসকল, যিহেতু সুধি আছে যে ৰি এডমিট কাৰ্ড আহিব নাই, হয়তো তেওঁলোকে এতিয়া প্ৰশ্ন উত্তৰ পাই গ'ল আৰু সকলোৰে বাবে এডমিট কাৰ্ড আহিব।